কোৱা মানে আমাৰ নগাবান্ধা পঞ্চায়তৰ ইমান দুৰ্নীতি, যিটো দুৰ্নীতিৰ বিষয়ে মানুহে বহুত হাৰাশাস্তি পাই আছে। হাৰাশাস্তি মাইকী মানুহ আহে ইয়াত পঞ্চায়তত, মানুহ নাপায়। যদি এঘণ্টাৰ কাৰণে আহে মাইকী মানুহ ল'ৰা ছোৱালী থৈ, তাত 3 ঘণ্টাৰ ভিতৰত কৰ্মচাৰী নাপায়। যদিও কৰ্মচাৰী আহে, কোনোবা ঘৰত যদি জিঅ'টেক কৰিছে কৰিব যায় টকা পাঁচশ দিব লাগে। এনেকৈ বহুত মানুহে ইয়াত কষ্ট কৰি আছে। যিসকল স্কিম কৰিছে, প্ৰতিটা স্কিমে স্কিম হোৱা নাই, টকাওটো আহে। সেইটো আপোনাৰ আমাৰ 19-18 কামৰ সঠিক ফাইনেন্সৰ কাম। আজিলৈকে পইচা কাম ক্লিয়াৰ হোৱা নাই, পইচা উঠাই সব খাই দিছে, কামো বহুত আধুৰা হৈ আছে। আমি ডিচি ছাৰৰ তাত কমপ্লেইন দিছোঁ 8 তাৰিখে, কিন্তু আজিলৈকে একো একশ্যন পোৱা নাই। আৰু আমি ব্লকো জনাইছোঁ, চিঅ' ছাৰক জনাইছোঁ, চিঅ' ছাৰক আমি নিজে গৈছোঁ, এন ছাৰ একশ্যন লওক। কৈছে যেন আমি যাওঁ, কেনেকৈ কি কৰা যায় সেইটো আমি হে কৰিম। ভেটেনাৰী হস্পিটেল এটা 3,50,000 টকা, সেইটো গড় আধুৰা কাম হৈ আছে, পইচা উঠালে। আৰু এটা আছে আমাৰ পঞ্চায়তৰ ভিতৰত যিটো ষ্ট্ৰীট লাইট 4 লাখ টকা হৈছে, এইটো যি আমাৰ নগাবান্ধা বজাৰত দিব কথা আছিল। এইটো মানে আগৰ পুৰণা যিটো টাৱাৰ আছিল, প্ৰায় 30 বছৰ হৈছে, সেইটো টাৱাৰত 6টা লাইট দি টকাটো উঠাই খাই দিলে, 4 লাখ টকা আছে। আৰু এটা আছে আমাৰ ভেটেনাৰী হস্পিটেল, এই চিভিল যিটো আছে নগাবান্ধা চিভিলত, সেইটোত আহিছে আমাৰ বাউণ্ডৰী আহিছে 35 মিটাৰ, আৰু গ্ৰিল আছে, ৰং কৰি কামটো মানে এনেকৈ ধুনীয়াকৈ কৰিব দিব লাগে। দৌৰিয়ে আছোঁ আজি প্ৰায় 1-2 মাহ লৈ। তেতিয়া চাওক, আমি যিমান কমপ্লেইন দিছোঁ আজিলৈকে এইটো একশ্যন হোৱা নাই। তা আমি হিমন্ত ছাৰক আমি অনুৰোধ জনাওঁ যেন এইটো আমাৰ নগাবান্ধা পঞ্চায়তত ইমান দুৰ্নীতি হৈ আছে, য'ত ডিষ্ট্ৰিক্টত নহয়, ডিষ্ট্ৰিক্টত মানে কেইটামান ডিষ্ট্ৰিক্টতো কাম নাই, এনেকুৱা দুৰ্নীতি নহয়, আমাৰ নগাবান্ধা পঞ্চায়তত এনেকৈ দুৰ্নীতি হৈ আছে। তেতিয়া আপুনি, মই হিমন্ত ছাৰক অনুৰোধ জনাওঁ যেন এইটো বিবেচনা মানে বাবে যেন এইটো ব্যৱস্থা লয়, আৰু মানে তদন্ত কৰি যি দোষী হয় তেহেঁতক